Hello students, আজি আমি second chapterৰ second part তুলে আহো working of the constituent assembly. Last chapterত আমি পঢ়িছিলো demand of the formation of constituent assembly. এতিয়ালৈকে আমি MCQ point of view পৰা chapter টো পঢ়িছিলো first chapter আৰু এতিয়া second chapter টো কিন্তু আপোনালোকে এতিয়া লাহে লাহে মেইনছৰ পাৰ্সপেক্টিভত কেনেকে টেক্সটবুকৰ নলেজখিনি এপ্লাই কৰিব পাৰে both from answer writing আৰু এছেৰ কাৰণে সেইখিনি অলপ মন দিব কাৰণ প্ৰিলিমছ আৰু মেইনছৰ প্ৰিপাৰেচন ডিফাৰেণ্ট নহয় ইন্টিগ্ৰেটেড হয় গতিকে ইন্টিগ্ৰেটেড ৱে কেনেকে আমি পঢ়ি যাব পাৰো সেইটো আমি চাম ঠিক আছে Constituent Assembly held its first meeting on 9th December 1946 Muslim League boycotted the meeting insisted on separate state of Pakistan এইখিনি বস্তু আমি লাষ্ট ক্লাছটো পাইছিলো He meeting con 211 members join কৰিছিল কিন্তু ইমান ইম্পৰ্টেন্ট নহয় এইটো ইম্পৰ্টেন্ট যে ডক্টৰ সচিদানন্দ সিনহা oldest member was elected as a temporary president of the assembly যেহেতু সেই প্ৰসেসটো কনস্টিটিউয়েন্ট এসেম্বলি বনোৱাৰ প্ৰসেসটো নতুনকৈ ইন্ডিয়াত হৈ আছিল যেহেতু পাৰ্শিয়ালি ইলেক্টেড আৰু পাৰ্শিয়ালি নমিনেটেড আছিল তাত এজন লিডাৰশিপৰ প্ৰয়োজন হৈছিল কিন্তু সেই লিডাৰশিপ জননো কোন হ'ব হেতু উইদাউট ইলেকশন টু ডিসাইড কৰিব পৰা নাযায় কাৰণ সবৰে মতামত বেলেগ হ'ব গটিকে ওল্ডেষ্ট এজন পাৰ্সনক যাৰ এক্সপেৰিয়েন্স আছে তেওঁক এজ ৰেসপেক্ট হিচাপে চুজ কৰা হৈছিল ঠিক আছে সেই প্ৰেক্টিছটো কৰ পৰা পাইছে ফ্ৰান্সৰ পৰা এই বস্তুটো অকল সেই প্ৰথমখন কনস্টিটিউয়েন্ট এসেম্বলিৰ মিটিংতেই নহয় বৰ্তমানৰ দিনতো যেতিয়া লোকসভা ভাঙি যায় নেক্সট লোকসভাৰ স্পিকাৰজন সিলেক্ট কৰিবৰ হয় তেতিয়াও এজন স্পিকাৰ চুজ কৰা যায় ঠিক আছে সেই টেম্পৰেৰী স্পিকাৰজনক কোৱা হয় প্ৰটেম স্পিকাৰ আৰু সেই প্ৰটেম স্পিকাৰৰ আন্ডাৰত যিখিনি ইলেকশন হ'ব মেম্বাৰ্স বিলাকে ভোটিং দি পেলাই সেই প্ৰটেম স্পিকাৰৰ আন্ডাৰত গোটেই প্ৰসেসটো হ'ব ভোটিংৰ য'ত মেম্বাৰ্স বিলাকে ভোটিং দিব যে তেওঁলোকৰ একচুৱেল স্পিকাৰজনক চুজ কৰিব কাৰণে Later, Dr. Rajendra Prasad was elected as a president of the assembly আৰু দুজন vice president বনোৱা হৈছিল assembly খনৰ AC Mukherjee and VT Krishnamachari fact হিচাপে আপোনালোকে MCQ point of ফালৰ পৰা এই দুটা বস্তু মনত ৰাখিব পাৰে এতিয়া আহো আমি অবজেক্টিভ ৰিজল্যুশন এই অবজেক্টিভ ৰিজল্যুশনখন কি আছিল এখন ড্ৰাফট নিচিনা বস্তু আছিল যিখন জৱাহৰলাল নেহৰুৱে মুভ কৰিছিল 13 ডিসেম্বৰ 1946 ত আৰু সেই অবজেক্টিভ ৰিজল্যুশনে fundamentals and philosophy of the constitutional structure disile This constituent assembly declares its firm and solemn resolve to proclaim India as an independent sovereign and republic to draw up for future governance a constitution to Constituent Assembly declare কৰিছিলে যে আমি নিজে নিজৰ কাৰণে এখন sovereign মানে সাৰ্বভৌম ৰিপাব্লিক এখন গঠন কৰিব কাৰণে নিজৰ কনস্টিটিউশন নিজে বনাম আৰু হেতু কোড কোৱা হৈছিল অবজেক্টিভ ৰিজল্যুশনত আৰু তাতে কোৱা হৈছিল যে তাতে কিছুমান টেৰিটৰি থাকিব নাও কম্প্ৰাইজেস অফ ব্ৰিটিছ ইণ্ডিয়া টেৰিটৰিজ দ্যাট আৰ নাও ফ্ৰম দ্য ইণ্ডিয়ান ষ্টেট গোটেই ঠাইখিনি মানুহে ইণ্ডিয়াৰ পাৰ্ট হ'ব বিচাৰিছিল যদি তেওঁলোকে বিচাৰে আৰু এনেকুৱা নহয় যে অকল ব্ৰিটিছ ইণ্ডিয়া বা ইণ্ডিয়ান ষ্টেটৰ সময়ত ইণ্ডিয়ান ষ্টেটছ হিচাপে ৰিকগনাইজ কৰা ঠাইখিনি মানুহে অকল ইণ্ডিয়াৰ পাৰ্ট থাকিব পাৰিছিল Such other parts of India that are outside India and states as well as other territories are willing to be constituted in independent sovereign of India. মানে যিখিনি মানুহ হেতু সময়ৰ ব্ৰিটিছ ইণ্ডিয়াৰ লগত আছিল বা ষ্টেটছৰ লগত আছিল বা ইণ্ডিয়াৰ বাহিৰতো আছিল ধৰক টিবেট বা আফগানিস্তানৰ বৰ্ডাৰত বা পাকিস্তানৰ বৰ্ডাৰত যিখিনি এৰিয়াৰ মানুহে ইণ্ডিয়াৰ লগত থাকিব বিচাৰিছিল সেই এৰিয়া মানুহখিনিও ইণ্ডিয়াৰ আণ্ডাৰত থাকিব পাৰিলে হেতেন এইখিনি পইণ্ট প্ৰিলিমছৰ কাৰণে ইমান ইম্পৰ্টেন্ট নহয় মেইনছৰ পাৰ্সপেক্টিভৰ পৰাও ইম্পৰ্টেন্ট নহয় বাট কেনেকৈ আমাৰ ইণ্ডিয়াৰ হিষ্ট্ৰীটো ইভলিউশন হৈছে হেতু জানিবৰ কাৰণে অলপ ইম্পৰ্টেন্ট হৈ যায় wherein the state territories whether with their present boundaries or without other boundaries determined by the constituent assembly or thereafter according to the law of the constitution shall possess and retain the status of the autonomous units together with the residuary power মানে কি কৈছে যিখিনি নতুন ষ্টেট ইণ্ডিয়াৰ লগত জুৰিবলৈ আহিছিল ধৰক প্ৰিন্সলি ষ্টেট ব্ৰিটিছ ইণ্ডিয়াৰ ষ্টেটছখিনি বা আউটসাইড ইণ্ডিয়া থকা ষ্টেটখিনি যিখিনি ইণ্ডিয়াৰ লগত থাকিব বিচাৰিছিল সেইখিনি অটোনমাস
হ'ব মানে তেওঁলোকৰ নিজৰ এটা ইণ্ডিপেণ্ডেন্স থাকিব ৰুলছ এণ্ড ৰেগুলেশ্যন চলাবৰ কাৰণে সেইটো বুলি অবজেক্টিভ ৰিজলিউশ্যন দিয়া হৈছিলে আৰু সেইটো কাৰণে অট'নমাছ ৱৰ্ডটো দিছে আৰু অট'নমাছৰ লগত ৰেচিডুৱেৰী পাৱাৰো দিয়া যাব বুলি অবজেক্টিভ ৰিজলিউশ্যনত কোৱা গৈছিল কিন্তু এতিয়াৰ গভৰ্নেন্স ছিষ্টেমটো যদি আমি চাবলৈ যাওঁ ৰেচিডুৱেৰী পাৱাৰ কেতিয়াও ষ্টেটৰ লগত নাথাকে ৰেচিডুৱেৰী পাৱাৰ সদায় ইউনিয়নৰ লগত থাকে সেইটো আমি লাহে লাহে পাম পাৰ্লিয়ামেণ্ট পঢ়িলে আৰু সেই অবজেক্টিভ ৰিজলিউশ্যনত কোৱা হৈছিলে যে সেই টেৰিটৰীবিলাকে এক্সাৰচাইজ কৰিব পাৰিব অল পাৱাৰ্ছ এণ্ড ফাংচন অফ দ্য গভৰ্ণমেণ্ট এণ্ড এডমিনিষ্ট্ৰেশ্যন এক্সেপ্ট ছাচ পাৱাৰ এণ্ড ফাংচন ডেট আৰ vested in or assigned to the union কিন্তু কিছুমান অপশ্যনো ৰাখি থৈছিলে যে তেওঁলোকৰ যদিও অলৰেডি অট'নমাছ পাৱাৰ দি দিয়া যাব তথাপি তেওঁলোকৰ কিছুমান পাৱাৰ হয়তো নাথাকিব পাৰে তেনেকুৱা এটা অপশ্যন ৰাখি থৈছিলে wherein all power and authority of the sovereign independent India its constituent part organ are derived from the people মানে যিখিনি পাৱাৰ কনষ্টিটিউশ্যনে ইউনিয়নক বা ষ্টেটখিনিক দিলেহেঁতেন সেই পাৱাৰখিনি ক'ৰ পৰা পাইছে পিপল অফ ইণ্ডিয়াৰ পৰা পাইছে পিছত আপোনালোকে প্ৰিএম্বল পঢ়িলে গম পাব প্ৰিএম্বল ষ্টাৰ্টেই হয় উই দ্য পিপল অফ ইণ্ডিয়া তো ইয়াতে ছিগনিফাই কি কৰিছে আটাইতকৈ ইম্পৰ্টেঞ্চ দিয়া হৈছে ইণ্ডিয়াৰ পপুলেশ্যনখিনি ইণ্ডিয়াৰ পিপলখিনিক তো ইণ্ডিয়াৰ পিপলে যিখিনি বিচাৰিব সেইখিনি মতেই ৰুলছ ৰেগুলেশ্যন চলিব আৰু সেইটোৱে হৈছে আপোনালোকৰ ছভেৰেইন বা এখন ডেমক্ৰেটিক কাণ্ট্ৰিৰ কেৰেক্টাৰিষ্টিক্স wherein shall guaranteed and secured all people of India justice, social, economic, political, এইখিনি justice দিব, equality maintain কৰিব, freedom দিব, সেইখিনি কথা অবজেক্টিভ ৰিজলিউশ্যনে কৈছিলে আৰু সেইখিনি আমাৰ প্ৰিএম্বলতো আছে wherein adequate safeguards shall be provided for the minorities, backward classes, tribal areas 5 and 6 পইণ্টছটো অলমষ্ট চিমিলাৰ টাইপৰ হয় যে ইকুৱেলিটি মেইনটেইন কৰিবৰ কাৰণে ইকুৱেলিটি এণ্ড ইকুইটি এই শব্দ দুটা বহুত ইম্পৰ্টেণ্ট হয় এটা হ'ল ইকুৱেলিটি আৰু এটা হ'ল ইকুইটি আপোনালোকে অলপ সাৰ্চ কৰি পেলাই উত্তৰটো মোক কমেণ্ট ছেকশ্যনত জনাব এই ইকুৱেলিটি আৰু ইকুইটি মেইনটেইন কৰিবৰ কাৰণে এই অবজেক্টিভ ৰিজলিউশ্যনে ট্ৰাই কৰিছিলে আৰু এই 5 and 6 পইণ্টটোত সেইটোৱে কোৱা হৈছে এতিয়া 6 পইণ্টটো ডাইৰেক্টলি প্ৰিএম্বলত নাই কিন্তু তাতে কিছুমান পইণ্ট আছে যিটোৱে 6 পইণ্টটো জাষ্টিফাই কৰে পইণ্ট নম্বৰ 7ত আছে whereby shall be maintain the integrity of the territory কৰিবৰ কাৰণে চবেই চেষ্টা কৰিব this ancient land attain its rightful and honored place in the world and make its full and willing contribution to the promotion of world peace and the welfare of the mankind এতিয়া প্ৰিলিমছত এইবোৰ কথা নাহে ইউজুৱেলি কিন্তু মেইনছত এই পইণ্টটো আপোনালোকে ইউজ কৰিব পাৰে যেতিয়া মেইনছ আনচাৰ ৰাইটিঙৰ কথা আহে ঠিক আছে আৰু বা এছেট ইউজ কৰিব পাৰে কেতিয়াবা ধৰক আপোনালোকক পলিটিকেল এখন এছে লিখিবলৈ দিলে বা হিষ্টৰিকেল এছে লিখিবলৈ দিলে তেতিয়া আমাৰ লিডাৰৰ কি ভিজন আছিলে অবজেক্ট এতিয়া ৰিফ্লেক্ট হৈছে প্ৰিএম্বলত গতিকে সেই অবজেক্টিভ ৰিজলিউশ্যন কিমান ইম্পৰ্টেণ্ট আছিল আৰু আমাৰ সেই অল্ড লিডাৰখিনিয়ে ভাবিব পাৰিছিল আৰু সেইখিনি আমি এতিয়াও ফ'ল' কৰি আছোঁ সেই কথাবোৰ আপোনালোকে মেনশ্যন কৰিব কাৰণ আনচাৰ ৰাইটিঙত অকল কুৱেশ্যন এটা সুধিলে ওৱান ডাইমেনশ্যনত আনচাৰটো লিখিলে ফুল মাৰ্কছ নাপায় গতিকে আপোনালোকে ডিফাৰেণ্ট ডাইমেনশ্যনত লিখিব লাগিব গতিকে এক্সাম্পল দি আপোনালোকে অবজেক্টিভ ৰিজলিউশ্যন হওক প্ৰিএম্বল হওক ফাণ্ডামেণ্টেল ডিউটি হওক তেনেকৈ আপোনালোকে কিছুমান এক্সাম্পল দিব লাগিব এতিয়া লাহে লাহে আমি আনচাৰ ৰাইটিং কেনেকৈ কৰিব লাগে সেইখিনিও শিকিম এডপ্টেড বাই দ্য এছেম্বলি অন জানুৱাৰী 22, 1947 It influenced the eventual shaping of the Constitution through all its subsequent stages. Modified version of forms the preamble of the Constitution. অথনিপা মই কৈ আছোঁ ন যে কেনেকৈ কি হৈছে প্ৰিএম্বলত আছে স্পেচিফিকেলি কিছুমান মেনশ্যন আছে আৰু ইনডাইৰেক্টলি কিছুমান মেনশ্যন আছে Changes by the Independence Act. The representative of the princely state who had stayed away from the Constituent Assembly gradually joined it. লাষ্ট ক্লাছত আমি পঢ়োঁতে গম পাইছিলোঁ যে প্ৰিন্সলি ষ্টেটে তেওঁলোকৰ ছাপোৰ্ট কনষ্টিটুৱেণ্ট এছেম্বলিৰ পৰা উইথড্ৰ কৰিছিলে তেওঁলোকক চিট নালাগে বুলি ক'লে কিন্তু লাহে লাহে নিগ'চিয়েশ্যনৰ দ্বাৰা তেওঁলোকক সেই একে টেবুললৈ অনা হ'ল On 28 April, representatives of the 6 states were a part of the assembly. After the acceptance of the Mountbatten Plan 3rd June 1947 for partition of the country, representatives of the most of the other princely state took their seats in the assembly. So 3rd
জুন প্লান যেটো কয় মাউণ্ট বেটেন প্লান সেই কনফাৰ্ম কৰিছিলে যে ইণ্ডিয়া এতিয়া ডিভাইড হ'ব ইনটু ইণ্ডিয়া আৰু পাকিস্তান হিচাপে তেতিয়া প্ৰিন্সলি ষ্টেট আৰু বাকি কিছুমান ষ্টেটে ইণ্ডিয়াৰ ফালে আহিবলৈ চেষ্টা কৰিছিলে আকৌ ইণ্ডিয়াৰ ফালে আহিবলৈ হ'লেওতো তেওঁলোকে এটা ইণ্ডিয়াৰ ছিষ্টেমৰ মাজত সোমাব লাগিব আৰু সেইটো সময়ত ছিষ্টেম কি আছিলে যে কনষ্টিটিউৱেণ্ট এছেম্বলিত এজন নমিনেশ্যন বা ইলেক্টেড মেম্বাৰ হ'ব লাগিব গতিকে তেওঁলোকে নিজৰ ছিটটো ল'বলৈ চেষ্টা কৰিলে The members of the Muslim League from the Indian Dominion also entered the assembly. Assembly was made a fully sovereign body which could frame any constitution it pleased. মানে যেটো constituent assembly বনোৱা হৈছিল হেটো fully sovereign only ইণ্ডিয়াৰে হয় তাতে কোনো ব্ৰিটিছ ইনফ্লুৱেঞ্চ নাথাকিব হেটো বস্তু কোৱা হৈছিল The act empowered the assembly to abrogate or alter any law made by the British Parliament in relation to India. তো যিখন 1947 ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট আহিলে সেই এক্টখনে ইণ্ডিয়াক কমপ্লিট ছভাৰেইনিটি দিলে য'ত ইণ্ডিয়াই নিজৰ বিষয়ে ডিচাইড কৰা পাৱাৰ পালে আৰু ইণ্ডিয়াই ব্ৰিটিছ ইণ্ডিয়াৰ যিখিনি শাসন আছিলে ৰুলছ ৰেগুলেশ্যন সেইখিনি আইডাৰ নাইকিয়া কৰিব মানে এব্ৰগেট কৰিব বা অল্টাৰ কৰিব কিছুমান চিটুৱেশ্যন হিচাপে মডিফাই কৰিব সেইটো ফৰ্ম কৰিলে দ্য এছেম্বলি অলছ' বিকেম আ লেজিছলেটিভ বডি Two separate function asile constituent assembly eta hol je making of the constitution anto hol je enacting the ordinary law constitution making to gom paise je constitution kon banabo lage ki basic structure hobo ba ki rule follow koribo ki principle thakibo hekini constitution thakibo aru enacting ordinary law jeneke indiar population kini keneke solibo ki rule manibo different state book keneke solibo ফাইনেন্স ক'ৰ পৰা আহিব সেই ৰুলছবোৰ যিবোৰ আছিলে সেইবোৰ অৰ্ডিনেৰী ল'ৰ ভিতৰত আহিব দিছ টাস্ক ৱেৰ পাৰফৰ্মড অন আ ছেপাৰেট ডেজ আৰু সেইটোৰ কাৰণে যিখিনি মিটিং হৈছিলে বেলেগ বেলেগ দিনা হৈছিলে আৰু ফাৰ্ষ্ট পাৰ্লিয়ামেণ্ট অফ ফ্ৰী ইণ্ডিয়া হিচাপে সেই এছেম্বলিখনে কাম কৰিছিলে ৱেনেভাৰ এছেম্বলি মিটছ এজ এ কনষ্টিটুৱেণ্ট বডি তাৰ হেড কোন আছিলে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আৰু যেতিয়া লেজিছলেটিভ বডি মানে অৰ্ডিনেৰী ল মেকিং বডি হিচাপে যেতিয়া কনষ্টিটুৱেণ্ট এছেম্বলিটোৱে কাম কৰিছিলে তেতিয়া চেয়াৰ্ড বাই কোন আছিলে জি ভি মাভলংকাৰ এই দুইজনৰে নাম ইম্পৰ্টেণ্ট হয় MCQ পইণ্ট অফ ভিউৰ পৰা দ্য টু ফাংচন কণ্টিনিউ টিল 26 নৱেম্বৰ 1949 এতিয়া আমাৰ দুটা ডে ইউজুৱেলি কওঁ যে 15 আগষ্ট আৰু 26 জানুৱাৰী এতিয়া 15 আগষ্টটো ইণ্ডিপেণ্ডেন্স ডে হেতুটো বাৰু জানোৱে আৰু 26 ৰিপাব্লিক ডে মানে কনষ্টিটিউশ্যন বনিছিলে কিন্তু 26 নৱেম্বৰটো এটা হ'ল কনষ্টিটিউশ্যন ডে ঠিক আছে এইটো কোৱা হয় কনষ্টিটিউশ্যন ডে এটা কিহৰ কাৰণে কোৱা হয় আমি তলত পঢ়িম মুছলিম লীগ মেম্বাৰ্ছ হেইলিং ফ্ৰম দ্য এৰিয়াজ of Pakistan withdrew from the Constituent Assembly. এটা দুখনটো সেপাৰেট ইণ্ডিয়ান পাকিস্তান হ'বলৈ গৈ আছে গতিকে মুছলিম লীগ ফ্ৰম দ্য পাকিস্তান এৰিয়া ইণ্ডিয়াৰ লগত ইনক্লুডেডনো কিয় হ'ব নহয় জানো গতিকে তেওঁলোকে কনষ্টিটুৱেণ্ট এছেম্বলিৰ পৰা উইথড্ৰ কৰিলে আৰু সেইকাৰণে ষ্ট্ৰেংথবোৰ চেঞ্জ হৈ গ'ল লাষ্ট ভিডিঅ'টোত আমি পঢ়ি যাওঁতে পাই আহিছিলোঁ ছাপ'জ যদি কিমান নাম্বাৰ অফ ছিট আছিল বাট আল্টিমেটলি হ'ল কিমানকৈ কিহৰ কাৰণে এটাতো প্ৰিন্সলি ষ্টেটৰ ডিফাৰেঞ্চ আহিলে তাৰপাছত ইণ্ডিয়াৰ প্ৰভিন্সখিনি যিখিনি আছিলে তাৰ চেঞ্জেছ আহিলে তাৰপাছত পাকিস্তানৰ যিখিনি মুছলিম লীগৰ মানুহে জইন কৰা কথা আছিলে সেইখিনি উইথড্ৰ হৈ গ'ল গতিকে নাম্বাৰত চেঞ্জেছ আহিলে Other function performed by Constituent Assembly are it ratified the India's membership of Commonwealth in May 1949 এতিয়া ratified মানে কি হেতু আপোনালোকে বুজিব লাগিব ধৰক গ্লোবেলি এখন ৰুল বনাইছে কিবা এটা ৰুল বনাইছে সেই ৰুলখনক দেশবিলাকে বিভিন্ন দেশে মতামত দিছে হয় বা নহয় হিচাপে মতামত দিছে যিখিনিয়ে ক'ব যে সেই ৰুলখিনি আমি ফ'ল' কৰিম তেওঁলোকে আহি পেলাই নিজৰ দেশত এখন এক্ট বনাব লাগিব কেনেকৈ ধৰণে ৰুল হ'ব বা নহ'ব আৰু সেই নিজৰ দেশত যেতিয়া ৰুলখিনি বনাব বা ল এখন বনাব তেতিয়া পাৰ্লিয়ামেণ্টৰ যিখিনি মানুহ থাকিব সেইখনে সেই ৰুলখিনি এগ্ৰি কৰিব লাগিব নিজৰ দেশত হোৱাখিনি আৰু সেই প্ৰচেছটো কোৱা হয় গতিকে ইণ্ডিয়াৰ মানে পাৰ্লিয়ামেণ্টখনে মানে কনষ্টিটুৱেণ্ট এছেম্বলিয়ে এগ্ৰি কৰিলে যে ইণ্ডিয়া কমনৱেল্থৰ মেম্বাৰ হৈ থাকিব এতিয়া কমনৱেল্থ মানে কি কমনৱেল্থ মেম্বাৰ সেইবিলাক কাণ্ট্ৰিজ হয় যিখিনি ব্ৰিটিছৰ আণ্ডাৰত আছিল আপোনালোকে ৱৰ্ল্ড হিষ্ট্ৰী পঢ়িলে ভালকৈ গম পাব যে ব্ৰিটিছে এনেকৈ কলনি অকল ইণ্ডিয়াতে বনোৱাই নাই বহুত ঠাইত বনাইছিলে দক্ষিণ আমেৰিকা আফ্ৰিকা এইবোৰ আৰু সেই দেশৰ মানুহবিলাকে বহুত বছৰলৈকে ব্ৰিটিছ ৰুলেই ফ'ল' কৰি আছে ইনফেক্ট এতিয়াও
এতিয়াও ইণ্ডিয়াত যিখিনি লজ আছে বেছিভাগতে ব্ৰিটিছ ইনফ্লুৱেঞ্চ আছে সেই আগৰ দিনত যিখিনি কাণ্ট্ৰিজ ব্ৰিটিছৰ আণ্ডাৰত আছিলে সেইখিনি এটা গ্ৰুপৰ লগত এছ'চিয়েটেড হৈ আছিলে আৰু সেইটো হ'ল কমনৱেলথ গ্ৰুপ ছেকেণ্ড ফাংচন আছিল এডপ্টেড নেশ্যনেল ফ্লেগ এডপ্টেড নেশ্যনেল এন্থেম এই ডেটকেইটা আপোনালোকে মনত ৰাখিব লাগিব মই এতিয়া কৈ দিয়া নাই ইয়াতে ছিকুৱেঞ্চটো ইম্পৰ্টেণ্ট কোনটোৰ পাছত কোনটো হৈছিলে মানে ফ্লেগখন আগতে বনাইছিলে নে নেশ্যনেল ছংটো আগতে বনাইছিলে কমনৱেলথৰ মেম্বাৰ আগতে হৈছিলে নে ইলেকশ্যন আগতে হৈছিলে এই ছিকুৱেঞ্চটো মনত ৰাখিব ঠিক আছে ইন অল কনষ্টিটুৱেণ্ট এছেম্বলি হেড 11 ছেশ্যন over 2 years 11 months 18 days এটা এইটো UPSC বা APSC হেতু কোৱেশ্চন নুহুধে বাট আদাৰ গভৰ্ণমেণ্ট এক্সামবিলাকত এইটো বস্তু সুধিব পাৰে যে কনষ্টিটুৱেণ্ট এছেম্বলি কিমান দিনৰ কাৰণে গঠিত হৈছিল কনষ্টিটিউশ্যন মেকাৰ্ছ হেড গন থ্ৰু দ্য কাণ্ট্ৰিজ এতিয়া আমাৰ কনষ্টিটিউশ্যনখন বহুত নতুনকৈ বনি আছিল কাৰোতো এক্সপিৰিয়েঞ্চ নাছিল গতিকে আমাৰ লিডাৰ্ছসকলে আন কনষ্টিটিউশ্যনৰ সহায় লৈছিল আৰু সেই বস্তুটো আপোনালোকে পিছতো পাব পঢ়িবলৈ যে ক্ৰিটিক্সে সেইকাৰণে কৈছে যে বহুতখিনি পইণ্টছ আমাৰ কনষ্টিটিউশ্যনৰ বেলেগ কাণ্ট্ৰিজ আছে সেইকাৰণে এটা ৱৰ্ড আহে বৰোয়িং ফ্ৰম আদাৰ্ছ কনষ্টিটিউশ্যন এইটো আপোনালোকৰ মেইনছৰ কুৱেশ্যন হয় ঠিক আছে এইটো এটা আনচাৰ প্ৰিপেয়াৰ আপোনালোকে কৰিব লাগিব দ্য ড্ৰাফ্ট কনষ্টিটিউশ্যন হয় কনচিডাৰ্ড ফৰ 114 ডেইজ আৰু এক্সপেঞ্চেছ ইমান হৈছিল এইবোৰ ইমান ইম্পৰ্টেণ্ট বস্তু নহয় অন জানুৱাৰী 24, 1950 কনষ্টিটিউৱেণ্ট এছেম্বলি হেল্ড ইটছ ফাইনেল ছেশ্যন হাউএভাৰ ইট ডিড নট এণ্ড আৰু এইটো কেতিয়ালৈকে কণ্টিনিউ হ'ল যে ফাৰ্ষ্ট জেনেৰেল ইলেকশ্যন 1951-52 ঠিক আছে আৰু সেই যিখন লাষ্ট কনষ্টিটুৱেণ্ট এছেম্বলি বনিছিলে সেইখনে কণ্টিনিউড এজ আ প্ৰভিজনেল পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া ফ্ৰম 26 জানুৱাৰী 1950 এতিয়া আমি আহোঁ কমিটিজ অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি এতিয়া কনষ্টিটুৱেণ্ট এছেম্বলি যিখিনি মেম্বাৰ্ছ আছিলে বহুত আছিলে নহয় জানো 200+ সেই 200+ মেম্বাৰ্ছে একেলগেতো এটা টাস্কত কাম কৰিব নোৱাৰে তেওঁলোকক সেইকাৰণে ডিফাৰেণ্ট কমিটিজ ডিভাইড কৰি দিয়া হৈছিলে মেইনলি 8 মেজৰ কমিটিজ আছিলে আৰু বহুতখিনি মাইনৰ কমিটিজ আছিলে এতিয়া মাইনৰ কমিটিজৰ নামখিনি ইমান ইম্পৰ্টেণ্ট নহয় কিন্তু মেজৰ কমিটিজখিনিৰ হেড কোনে কৰিছিলে সেইখিনি ইম্পৰ্টেণ্ট হৈ যায় ইউনিয়ন পাৱাৰ কমিটি জৱাহৰলাল নেহৰু ইউনিয়ন কনষ্টিটিউশ্যন কমিটি জৱাহৰলাল নেহৰু একেলগে যদি পঢ়ে নামবিলাকৰ অলপ খেলিমেলি লাগিব গতিকে অলপ মই ট্ৰিক দি দিওঁ যেনেকৈ ইয়াতে লিখা আছে ইউনিয়ন আৰু ইউনিয়ন গতিকে জৱাহৰলাল নেহৰু কোন আছিলে ফাৰ্ষ্ট PM আছিলে গতিকে তেওঁ ইউনিয়নৰ ৰেছপনচিবিলিটি আছিলে নহয় জানো গতিকে সেই ইউনিয়ন ৱৰ্ডটো থকাকেইটা জৱাহৰলাল নেহৰু প্ৰভিন্সিয়েল কনষ্টিটিউশ্যন কমিটি চৰ্দাৰ পেটেল প্ৰভিন্সিয়েল মানে কি হয় যে সৰু সৰু ষ্টেট নিচিনা কিছুমান এৰিয়া এতিয়া চৰ্দাৰ পেটেলক কি বুলি কোৱা হয় আইৰণ মেন অফ ইণ্ডিয়া তেওঁ কি কৰিছিলে যে যিহেতু যিখিনি প্ৰিন্সলি ষ্টেটে ইণ্ডিয়াৰ লগত এছ'চিয়েট হ'ব বিচৰা নাছিলে বা এক্সেচিভ অট'নমি বিচাৰিছিলে সেইখিনি ষ্টেটক নিগ'চিয়েট বা কিছুমান টেকটিক লগাই পেলাই ইণ্ডিয়াৰ আণ্ডাৰলৈ আনিছিলে গতিকে সেই প্ৰভিন্সিয়েল কনষ্টিটিউশ্যনৰ সেইকাৰণে তেওঁ ইনডাইৰেক্টলি কিহৰ লগত ৰিলেটেড প্ৰভিন্সৰ লগত ৰিলেটেড ষ্টেটখিনি ইউনাইট কৰিছিলে গতিকে প্ৰভিন্সিয়েল কনষ্টিটিউৱেণ্ট কমিটিৰ আছিল চৰ্দাৰ পেটেল ড্ৰাফটিং কমিটিটো আপোনালোকে বাৰে বাৰে পায়ে থাকিব B.R. আম্বেদকাৰ মনত থাকি যাব সেইটো এডভাইজৰী কমিটি ফাণ্ডামেণ্টেল ৰাইটছৰ ইম্পৰ্টেণ্ট হয় J.B. কৃপালিনী মাইনৰিটিজ H.C. মুখাৰ্জী মনত ৰাখিব পাৰে নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰটো আপোনালোকৰ মনত থাকিবই আমাৰে মানুহ আছিলে নেক্সট ইম্পৰ্টেণ্ট হৈছে যে ৰুলছ অফ প্ৰচিডিউৰ কমিটি এতিয়া ৰুলছ অফ প্ৰচিডিউৰ ক'ত বনায় পাৰ্লিয়ামেণ্টত বনায় নহয় জানো আৰু পাৰ্লিয়ামেণ্ট মানে সেইটো সময়ত কি আছিলে কনষ্টিটুৱেণ্ট এছেম্বলি আৰু সেই সময়ত কনষ্টিটুৱেণ্ট এছেম্বলিৰ হেড কোন আছিলে ৰাজেন্দ্ৰ প্ৰসাদ গতিকে আপোনালোকে অলপ লিংক কৰি পেলাই কিছুমান মনত ৰাখিবৰ কাৰণে ট্ৰিক উলিয়াই ল'ব নেক্সট ইম্পৰ্টেণ্ট ষ্টেটছ কমিটি এইটো ইম্পৰ্টেণ্ট হয় এইটো কিন্তু আপোনালোকৰ কনফিউজন হ'ব পাৰে প্ৰভিন্সিয়েল কমিটিৰ লগত প্ৰভিন্সিয়েল কনষ্টিটিউশ্যন কমিটিৰ লগত এইটো চিলেক্ট কৰোঁতে অলপ সাৱধান হ'ব ষ্টিয়াৰিং কমিটি ৰাজেন্দ্ৰ প্ৰসাদ এতিয়া ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ কিহৰ
হেড আছিলে কনষ্টিটুৱেণ্ট এছেম্বলিৰ হেড আছিলে গতিকে এইখনেই আমাক কিহৰ ফালে লৈ গ'ল ডেমক্ৰেচিৰ ফালে নহয় জানো আমাৰ ৰিপাব্লিকৰ ফালে গতিকে সেইজনৰ ট্ৰিকটো মনত ৰাখিব পাৰে ষ্টিয়াৰিং কমিটি বুলি মাইনৰ কমিটিজ ইমান ইম্পৰ্টেণ্ট নহয় মনত ৰাখিব বিচাৰিলে ৰাখিব পাৰে কিন্তু বহুত বেছি ফেক্ট মনত ৰাখিবলৈ চেষ্টা কৰিলে পাহৰি যোৱা যায় গতিকে নিজৰ হিচাপত মনত ৰাখিব এইকেইটা কিন্তু মেজৰ কমিটিকেইটা মনত ৰাখিবই লাগিব এইখিনিও মাইনৰ কমিটি কিন্তু মই এটা বস্তু ক'বৰ কাৰণে কৈ দিছোঁ যে এডহক কমিটি অন সুপ্ৰিম কোৰ্ট ইয়াতে নন এছেম্বলি মেম্বাৰ আছিলে তেওঁ লিংগুইষ্টিক প্ৰভিঞ্চিয়েল কমিশ্যনৰ যিজন এছ.কে. ধৰ আছিলে নন এছেম্বলি মেম্বাৰ আছিলে গতিকে এনেকুৱা নহয় যে যিখিনি কমিটি আছিলে সেইখিনি অকল কনষ্টিটুৱেণ্ট এছেম্বলি মেম্বাৰ্ছেহে গঠিত হৈছিল তেনেকুৱা নহয় যিখিনি কনষ্টিটুৱেণ্ট এছেম্বলি মেম্বাৰ নাছিলে বাট হয়তো ছিগনিফিকেণ্টলি পলিটিকেলি ইনফ্লুৱেঞ্চিয়েল আছিলে তেওঁলোককো এই কমিটিবিলাকৰ মেম্বাৰ বনোৱা হৈছিলে সেইটো MCQ পইণ্টৰ পৰা ষ্টেটমেণ্ট বেছড আহিলে ইম্পৰ্টেণ্ট হৈ যায় এনেকুৱা ইউজুৱেলি লাগিব পাৰে যে কনষ্টিটুৱেণ্ট এছেম্বলিৰ যিখিনি কমিটি আছিলে সেইখিনি মেম্বাৰ অনলি কনষ্টিটুৱেণ্ট এছেম্বলিৰ মেম্বাৰেহে ফৰ্ম কৰিছিলে কিন্তু সেইটো ভুল ষ্টেটমেণ্ট ড্ৰাফটিং কমিটি এমং অল দ্য কমিটি এই কমিটিখন মষ্ট ইম্পৰ্টেণ্ট আছিলে আৰু ছেট আপ কৰিছিলে 29 আগষ্ট 1947 আৰু তেওঁলোকে ড্ৰাফটিং কমিটিজৰ মেম্বাৰ কেইজনৰ নাম ছুপাৰফিচিয়েলি ইম্পৰ্টেণ্ট হৈ যায় B.R. আম্বেদকাৰ N. গোপালস্বামী আয়াংগাৰ আলাদি কৃষ্ণস্বামী আয়াৰ K.M. মুন্সী ছাইদ মহম্মদ চৌডাল্লা N. মাধৱ ৰাও T.T. কৃষ্ণমাচাৰী বাৰেপতি এইকেইজনৰ নাম যদি পঢ়ি থাকে তেনেহ'লে মনত ৰৈ যাব ডাইৰেক্টলি সুধিলে মনত নৰব পাৰে বাট MCQত আহিলে আপোনালোকে এলিমিনেশ্যন কৰি উলিয়াব পাৰিব Drafting committee after taking into consideration of the proposal of various committee prepared first draft in and published কৰিছিলে February 1948 publish কৰাৰ পাছত 8 মাহৰ কাৰণে জেনেৰেল পপুলেশ্যনক ডিছকাশ্যনৰ কাৰণে দি দিছিলে যেনেকৈ কিছুমান এক্ট আজিকালিও পাব্লিক ডিছকাশ্যনৰ কাৰণে দিয়া হয় যদি আপুনি এভাৰ চিটিজেন হয় তেতিয়া সেই ডিছকাশ্যনখিনি আপোনাৰ নিজৰ মতামত দিব পাৰে গভৰ্ণমেণ্ট সাইটত নতুন এক্ট ইনেক্টমেণ্ট কৰা আগতে দিয়া হয় তেনেকৈ সেইটো সময়টো পাব্লিকৰ কাৰণে ওপেন কৰি দিছিলে for their suggestion In the light of public comments, criticism and suggestion, drafting committee prepared a second draft prepare korisile in October 1948. Our drafting committee took less than 6 months to prepare its draft, set only 141 days. Ekhini man important nohoy, bas general knowledge or karne. Etia ami eta question le ahu. In the interim government formed in 1946, Vice President of Executive Council was etia answer to kobole gole Jawaharlal Nehru. Kintu yate apnaluke মনত ৰাখিব কিছুমান বস্তু যেনেকে ইয়াতে কৈছে ইন্টাৰিম গভৰ্ণমেণ্ট এক্সিকিউটিভ কাউন্সিল ঠিক আছে এই ৱৰ্ডবোৰ হয়তো কনফিউজন কেতিয়াবা হ'ব পাৰে কিজানি এইটো কৈছে নেকি কনষ্টিটুৱেণ্ট এছেম্বলিৰ কথা কিজানি এইটো কৈছে নেকি কিবা কমিটিজৰ কথা কিন্তু সেইটো নহয় গতিকে এনেকুৱা ৱৰ্ডবিলাকত মন দিব যে কুৱেশ্যনটো কি সুধিছে যাতে কুৱেশ্যনটো টিক মাৰ্ক কৰোঁতে ভুল নহয় এইটো কুৱেশ্যন এইটো চেপ্টাৰৰ নহয় পিছত আপোনালোকে পঢ়িব ডিটেইলছত ইণ্টাৰিম গভৰ্ণমেণ্টৰ বিষয়ে তেতিয়া আমি ভালকৈ ডিছকাছ কৰিম কিন্তু বৰ্তমানৰ কাৰণে এইটো কাৰণেই দিলোঁ যাতে আপোনালোকৰ কনফিউজন কোনখিনিত হোৱাৰ চান্স আছে সেইখিনি যাতে নহয় Who among the following was the chairman of Union Constitution Committee of the Constituent Assembly এতিয়া এইটো উত্তৰ ডাইৰেক্টলি 4টা অপশ্যনত দিলে আপোনালোকৰ কাৰণে সুবিধা হয় ইনফেক্ট বহুত ইজি হয় বাট আপোনালোকে যদি UPSC কুৱেশ্যন পেপাৰৰ ট্ৰেণ্ডটো দেখিছে তেনেহ'লে গম পাব যে 2005-06ত বহুত সিম্পল উত্তৰ দিছিলে ওৱান ৱৰ্ডত আপোনালোকে ফাইণ্ড আউট কৰিব পাৰিছিলে প্ৰিলিমছৰ কুৱেশ্যন ছেকেণ্ড আপোনালোকৰ 2015-16ত এনেকুৱা কুৱেশ্যন আহিলে যে 3-4টা 1 2 3 বুলি ষ্টেটমেণ্ট বা অপশ্যন দি দিব আৰু ইয়াতে অপশ্যন চুজ কৰিবলৈ দিব 1 2 B 1 2 3 C আহিলে 2 and 3 D আহিলে আপোনাৰ only 3 বা only 3 and 4
তো ইয়াতো এলিমিনেট কৰিবলৈ ভাল হয় এটা সেন্টেন্স যদি নোৱাৰে তেনেহলে বাকিকেইটাৰ পৰা উলিয়াব পাৰে কিন্তু এতিয়া লাষ্ট যি কোৱেশ্চন পেপাৰ আহিছে 2023-24 পৰা কোৱেশ্চন পেপাৰ এনেকৈ দিয়া হৈছে এই স্টেটমেন্ট কিটা একেই থাকিব কিন্তু তাতে দিব only one option correct two option correct C option দিব 3 option correct D দিব 4 option correct এতিয়া আপোনালোকৰ ইয়াৰ পৰা যদি এটা সেন্টেন্স জানে আৰু ইয়াৰে যদি কোনোবা এটা অপচন আপোনালোকৰ কনফিউজন থাকে তেনেহলে আপোনালোকৰ টিক মাৰিবলৈ এতিয়া অসুবিধা হ'ব গতিকে প্ৰতিটো সেন্টেন্সেই কনসেপ্ট ক্লিয়াৰিটিৰ লগতে ফেক্টস অলপ মেমৰাইজ কৰিব আপোনালোকে লাগিব ঠিক আছে গতিকে ইউপিএসসি কোৱেশ্চন পেপাৰবোৰ অলপ ইন ডেপথ ষ্টাডি কৰিব আজিৰ কাৰণে ইয়াতে থওঁ নেক্সট চেপ্টাৰত আমি নেক্সট ভিডিঅ'টোত আমি পঢ়িম enactment of the constitution হয়তো হেতু ভিডিঅ'তে এই চেপ্টাৰটো শেষ হৈ যাব লাগে MCQ কৰি থাকিব লগে লগে আপোনালোকে প্ৰিভিয়াস ইয়াৰৰ মেইনছৰ কোৱেশ্চন পেপাৰো এনালাইসিস কৰিব যে কোনটো টপিকত কোৱেশ্চন বেছিকৈ আহিছে কি বুলি আহিছে আনসাৰ কেনেকৈ লিখিব লাগে হেতু মাজে মাজে মই হিন্দি থাকিম ভিডিঅ'বিলাকৰ মাজত কি বস্তুখিনি ইম্পৰ্টেন্ট হৈ যায় কেনেকুৱা ধৰণে লিখিলে মাৰ্কস পাব পাৰি বা আনসাৰটো বেছি ফাইন হয় সেইখিনি মই আইডিয়া দি থাকিম খালি প্ৰেক্টিস কৰা দায়িত্বটো বৰ্তমানৰ কাৰণে আপোনালোকৰ কাৰণ অকল জানিলেই নহব প্ৰেক্টিস কৰিব লাগিব লগে লগে কাৰণ বহুত স্পিডত লিখিব লগা হয় ঠিক আছে থ্যাংক ইউ পঢ়ি থাকিব